প্ৰায় ভিডিঅ'ত সুধে তোমালোকে বাভিনৰ লগতে থাকা নেকি কি কোনো একো নকয় নেকি কোনে ক'ব এতিয়া কোনে ক'ব আমি আসলে ইটো ইটো সাপোর্ট কৰো সাপোর্ট দিয়াতে থাকো মই শুনপাহিয়ে প্ৰথমে আপোনালোক সকলোকে নমস্কাৰ জনাইছো আৰু অন্য এটি ভিডিঅ'লৈকে স্বাগতম জনাইছো আজি আমাৰ ৰুমত আলহী আহিব সেইবাবে মাইনুবাই ৰাতিপুৱাই পাকঘৰত খুব ধুনীয়াকৈ নিজৰ যিখিনি বনাম বুলি ভাবি আছে সেইখিনিৰ কাৰণে কাম আৰম্ভ কৰিছে মাছ ঢেকীয়া শাকৰ লগতে ৰঙালাওৰ তৰকাৰীখন আজিকালি মেণ্ডেটৰী হৈ পৰিছে এইপিনে ভিনদুৱে ভোট জলকীয়া আচাৰ বনাবৰ কাৰণে কেঁচিৰে এনেকৈ জলকীয়াখিনি কাটি আছে ভোট জলকীয়া আচাৰ খাই কোনে কোনে ভাল পায় ক'বচোন মই কিন্তু ভাল নাপাওঁ ভাল নোপোৱাৰ অন্য একো কাৰণ নাই জলকীয়া সহ্য কৰিব নোৱাৰোঁ এতিয়া চাগে ভোট জলকীয়া আচাৰ যিসকলে ভাল পায় মনে মনে মোক গালিয়ে দি আছে মই ঘৰৰ ভিতৰত আছো বহুত টিকি আছে ধন গল জান ঐ এইটো কি ষ্টাইল কি ষ্টাইল এইটো গোটে এলেকা গম পাই দিবা নেকি তুমি ইয়াত আছা বুলি ইমান দিন গম পোৱা নাছিল আজি এদিন বাহিৰ ওলাই আনোতে এই উৎপাত আৰু আনিম বুলি ভাবিছা নেকি ওলাই আৰু ওলাই আনিম বুলি আৰু ওলাই আনিম বুলি ভাবিছা নেকি হা জান মানুহ আৰু চা ঐ অঁ মানুহকেইটা ছোৱালীকে ৰখিলেহি ঐ এই এইটো কি এইটো কি জান মোক ইমান ভয় খাইছোঁ তুমি লৈ আহিছা মই আছো বাহিৰতে আছো যে মাথো নাই অ শুনো শুন নাই ওপৰকে জুপিয়াই জুপিয়াই যদি মই আছো পৰি মাৰোঁ তাৰপিছত এইটো ৰুমত চাইছোঁ মাছ টোপনি আছে নাই তাৰপিছত ফোন কৰিছোঁ তিনিবাৰ মই ৰিচাৰ্জৰ কথা কৈছোঁ মোবাইলটো ভাঙি পেলাম মোৰ সেনেকুৱা লাগিছে দহ তিনিদিনত ৰিচাৰ্জ হৈ গ'ব বুলি তাৰপিছত একে দৌৰি আছে আমাৰ মেইনলি সদস্যসকল আহিলে সেইবাবে আমিও ঘৰমুৱা হ'লোঁ এইখিনি সময়ত এনেকৈ বাহিৰত ওলোৱা নহয় কিন্তু এনেকৈ ওলাই আহিলে কিন্তু মনটো বৰ ভাল লাগে অ' একদম বৰ ধুনীয়া বতাহ দি আছে ঘৰৰ ফেনৰ তলৰ বতাহখিনিতকৈ দেখোন এইখিনি পুৰা পিচফুল মানে শান্তি এটা বিশেষ হেলমেট যিটো হেলমেটৰ নাম মই দিছোঁ পিকে হেলমেট আৰু এই পিকে হেলমেটটো মাইনবৰ ফেভৰেট হেলমেট কি কোৱা কিয় কাৰণে গম পাইছো নাই এই চুলি নাযায় হয় নেকি কি জমনি হ'ল জান কি জমনি হ'ল কোৱা আৰু বহুতৰে এটা প্ৰশ্ন আমি সৰু মাইনা মই ইয়াতে থাকোঁ নেকি বুলি আমাৰ আচলতে কামবিলাক মাইনুবা ভিনদৰ লগত থাকোঁতে আমাৰ কামবোৰ খুব ধুনীয়াকৈ হৈ আছে আৰু ইটো সিটো দায়িত্ব পালন কৰি থকা হৈছে আৰু তেনেকৈ আছোঁ আৰু কোনোবা এগৰাকী বাইদেৱে প্ৰায়ে ভিডিঅ'ত সোধে তোমালোকে বা ভিনদৰ লগতে থাকা নেকি বাহঁতৰ ঘৰতে থাকা নেকি কোনো একো নকয় নেকি কোনে ক'ব এতিয়া কোনে ক'ব আমি আচলতে ইটো সিটো ছাপৰ্ট কৰোঁ ছাপৰ্টো দিয়াতে থাকোঁ মনক জানিবা মনক চাবলে কোনো নাই আৰু শুনৰ কিয় চিঞৰিছা ন মৰমতে মনক চাবলে কোনো নাছিলে আৰু শুনেও ডিগ্ৰী কৰিব লাগে গতিকে তাই ডিগ্ৰীও হয় আৰু মোৰো মইনাক চোৱা হয় গতিকে তাৰমানে আমি মন আৱাজ বহুত ৰ'বা শুন মই আৰু মানুহজনে মিলি আমি মনক ডাঙৰ কৰিছোঁ মানে ইণ্টাৰভেলৰ মূৰে মূৰে যিয়ে ভোগে তেওঁ বুজি পাব কিন্তু নুভোগাবিলাকৰ কথাটো সুকীয়া কাৰণ আমিও শৈশৱ বহুত মানুহৰ মাজত পাৰ কৰিছোঁ গতিকে ময়ো যেতিয়া মনৰ ক্ষেত্ৰত আমি দুজনীয়ে যিটো পাইছোঁ হয়তো আমাৰ মাহঁতেও সেইটো দেখা নাই কাৰণে হয়তো অনুভৱ কৰিব পৰা নাই চাগে আমি পোৱাটো বহুত মানে আৰু এতিয়া জানৰ কাৰণে মানে কেনেকুৱা এটা কৰিবলগীয়া হৈছে আমিকেইটা সেইটো বস্তু আমিহে অনুভৱ কৰিব পাৰোঁ একদম প্ৰথমতে আছিল দেউতা দেউতাৰ লগত মাইনুবা আহিলে দেউতা মাইনুবা থাকোঁতে আকৌ পাপুবা আহিলে তাৰপিছত মাইনুবা বিয়া হ'ল মাইনুবা বিয়া হ'ল তাৰপিছত ট্ৰেইনিঙত গুচি গ'ল বা দুগৰাকী তেতিয়া ভিনদেউ আৰু দেউতা থাকিলে তাৰপিছত দেউতাৰ ৰিটায়াৰমেণ্ট হ'ব সময়ত মই হোষ্টেলত চিটে মই তেজপুৰত থাকিলোঁ দেউতাক পালোঁ বাৰু এবছৰ মই ইয়াত পঢ়ি থাকোঁতে চেইম ছিষ্টেমত আহি আছে মানে দেই হাত ধোৱা নাই এয়াই আমাৰ হুলস্থুলীয়া পৰিৱেশ এয়াই আমাৰ ঘৰৰ পৰিয়াল এনেকৈ মিলিজুলি আছোঁ আৰু আপোনালোকৰ আশীৰ্বাদত ভগৱানৰ আশীৰ্বাদত মা দেউতাৰ আশীৰ্বাদত মনে তামোল দেখিলে অ' কুক কৰে আৰু এইটো লেটেকু হয়
আমি দৰম এনেকে এনেকে আস্তানা আছে অ আস্তানা আছে এটো সোৱা এটো এটো এটা খাব পৰা বস্তু হয় তুমি তুমি না জানা কাৰণে কৈ দিছো এটো এটা কিনে গ কৰে মই এ সমক দিছো সোৱা চিলে বদমাছ এটা হসা কথা কব দেই ইয়াৰে কোটো খাই দিলে কোনে কোনে ভাবিছিলে সৰুতে যে ভিতৰৰ পৰা গছ ওলাই আহিব মইতো ভাবিছিলোঁ সি গছৰ সিপাবিলাক মুখেৰে নাকেৰে কাণেৰে এনেকৈ আহিব নেকি আগতে যেতিয়া এইবিলাক গাড়ীৰ ভিতৰত গিলি দিওঁ ন গছ আহিব কাৰণ ভিতৰতো পানী থাকে সাৰ পানী পাই থাকিব ন এইবিলাক মানে ডাঙৰ হোৱাতে বুজি পালোঁ যে দিছ ইজ নট ট্ৰু এইবছৰৰ প্ৰথম আজি খাইছোঁ এইবছৰ মই এতিয়ালৈকে এটাও লিচি খাব পৰা নাই সেইটো মোৰ এটা ডাঙৰ দুখ এই দুখটো জেগা মই মৰি যাম নেকি পিঠাগুড়ি লাডু খোৱা পিঠাগুড়ি লাডু আৰু ইয়াতকৈ পূৰ্বক বনাব নালাগে এয়া পিঠাগুড়ি লাডু বুলি প্ৰেৰণা বাগ আনি হাতত ধুনীয়াকৈ আমাৰ ভিন্দ দিছে খোৱা বুলি আৰু তেখেতে বৰ ধুনীয়াকৈ খুলিছে টান টান পাই বিদ্যা ভগৱান মাইনুবা এই লাড়ুকেইটা টান ন কেতিয়াবা খুব চিম্পুলকৈ ভাত খাব মন যায় নহয় আলু পিটিকা কৰি তাত খৰিচা কেইটামান দি ওপৰত বাদামো দিছো বাদাম দিয়া আলু পিটিকা ফুচকাৰ বাহিৰে কিন্তু ঘৰত আজি প্ৰথম খাইছো তাৰ লগতে এয়া দালিৰ চাটনি লগত মান ধনিয়া তাৰপিছত নৰসিংহ পাত কেইটামান আৰু মচন্দৰী পাতো দিয়া হৈছিলে দালিকেইটা আচলতে ভালকে সিজিয়ে নুঠিলে আৰু তাৰ লগত এয়া হৈছে ভোট জলকীয়া আচাৰ ৰাতিপুৱা ভিনদৈয়ে এইবিলাক কাটি আছিলে যে মাইনুবাই খুব ধুনীয়াকৈ বনালে দেখি পেলাই কাৰোবাৰ খাব মন গৈছে যে প্লিজ ক'ব গম পাম আৰু আপোনালোকে যে জ্বলা খাই খুব ভাল পায় আৰু এইপিনে আছে মাটিৰ দাইল আজিৰ ছুটি ভিডিঅ'টিৰ পৰা মই ইমানতে বিদায় লৈছোঁ নতুন এটি ভিডিঅ' সৈতে পুনৰ লগ পাম বাই বাই।